চ' ফ্ৰেণ্ডছ, দেখিব পাৰিছে মই কম্পিউটাৰ স্ক্ৰীণত চলি আহিছোঁ, গুচি আহিছোঁ। চলি অহাৰ পিছত কোণাত দেখিব পাৰিছে ফাইল বুলি এটা অপশ্যন, ফাইল বুলি এটা অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে তলত দেখিব পাৰিছে অপেন বুলি এটা অপশ্যন আছে, অপেনত ক্লিক কৰিব। অপেনত ক্লিক কৰাৰ পিছত দেখিব পাৰিছে এইটো এটা ছবি, মই যে এটা মানুহৰ পাছপৰ্ট চাইজ ফটো বনাম, সেইটো ছবি আপোনালোকে দেখিব পাৰিছে, এইটো মই ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ পিছত ফটোটো আহি গৈছে, দেখিব পাৰিছে ফটোটো আহি গৈছে। এইটো ফটো এতিয়া কেনেকৈ আপোনালোকে পাছপৰ্ট চাইজ কৰিব পাৰিব, তো আপুনি এই ফটোটো পাছপৰ্ট চাইজ কৰিব হ'লে যেনেকুৱা এইটো ফটো আছে পাছপৰ্ট চাইজ কৰিব লাগে। তো প্ৰথমতে আপোনালোকে ফটোটো ক্ৰপ কৰি ল'ব, ভালকৈ ক্ৰপ কৰি ল'ব। তো মই যিহেতু ফটোটো ভালকৈ ক্ৰপ কৰি লৈছোঁ, ক্ৰপ কৰি লোৱাৰ পিছত এই ৰাইট চিনত ক্লিক কৰি দিছোঁ। ৰাইট চিনত ক্লিক কৰি দিয়াৰ পিছত ফটোটো এতিয়া আপোনাৰ সকলো কাম হৈ পৰিল, আৰু এতিয়া আপুনি ফটোটো পাছপৰ্ট চাইজ কৰিব লাগে। তো ৰ'ব, আগতে অলপ কালাৰ কৰি লওঁ। তাৰপিছত আপোনালোকে একেবাৰে ওপৰত দেখিব পাৰিছে আই এম জি, আপোনালোকৰ ফটোটোৰ যি মডেল থাকিব সেইটোৱে থাকিব। ইয়াত আপোনালোকে অপশ্যনত ক্লিক কৰি দিব, অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত তলত দেখিব পাৰিছে এম চাইজ, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত একেবাৰে ইয়াত দেখিব পাৰিছে এনেকুৱা এটা ইণ্টাৰফেচ চলি আহিছে। এইটো ইণ্টাৰফেচ আহি যোৱাৰ পিছত আপোনালোকে মানে দুটা অপশ্যনত ফিল আপ কৰিব লাগিব, মই ফিল আপ কৰি দেখুৱাইছোঁ। চ' ফ্ৰেণ্ডছ, মই অলৰেডি ফিল আপ কৰি পেলাইছোঁ, এতিয়া কোন দুটা অপশ্যন মই ফিল আপ কৰিছিলোঁ এইটো আপোনালোকক দেখুৱাই দিওঁ। তলত আপোনালোকে ইয়াত দেখিব পাৰিছে 300, এইটো ফিল আপ কৰিব, বাকীবিলাক একেই থাকিব, এইটো 300 বুলি ফিল আপ কৰি দিব, আৰু ওপৰতো 3.4 বুলি ফিল আপ কৰি দিব। আৰু তাৰপিছত এই দুটাই কৰিব লাগিব, আৰু ইয়াৰ সকলোবোৰ একে থাকিব, আৰু এই দুটা অপশ্যনহে আপোনাক ফিল আপ কৰিব লাগিব, এইটো 300 আৰু এইটো 3.4। আৰু তাৰপিছত আপুনি একেবাৰে ইয়াত দেখিব পাৰিছোঁ অ'কে অ'কে ক্লিক কৰি দিব। অ'কে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ফটোটো অলৰেডি পাছপৰ্ট চাইজ হৈ পৰিছে, এইটো দেখিব পাৰিছে আপোনাৰ ফটো পাছপৰ্ট চাইজ হৈ পৰিছে। হৈ পৰাৰ পিছত এতিয়া আপুনি ফটোটো মাথো নিউ লৈ মই লৈ দেখুৱাইছোঁ।